নমস্কাৰ সুপাৰফাষ্ট প্ৰাইম টাইম ষ্টুডিঅ'ত মৰস্মিতা গোস্বামী অৱসৰ ৰান্ধনী সন্থাৰ প্ৰতিবাদলৈ সঁহাৰি শিক্ষামন্ত্ৰীৰ প্ৰতিবাদী ৰান্ধন কৰ্মীৰে আলোচনাৰ আশ্বাস মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বুধবাৰে পুৱা 11 বজাৰ ৰান্ধনী সন্থাৰে আলোচনাত বহিব মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য আজি শিক্ষা বিভাগৰ বিষয়ে আহি দিলে লিখিত প্ৰতিশ্ৰুতি দিয়াৰ প্ৰতিবাদ সাময়িকভাৱে স্থগিত ৰাখিছে ৰন্ধন কৰ্মীসকলে আলোচনা বিফল হলে 14 নৱেম্বৰত জনতা ভৱনৰ সন্মুখত আমৰণ অনশন কৰাৰ হুংকাৰ ৰান্ধনীসকলৰ প্ৰতিশ্ৰুতি দিছে তেওঁ এটা লিখিত দিছে কালি দিনৰ 11টা বজালৈকে আমি বাট চাম মন্ত্ৰীয়ে আমাক তেওঁ কথা আলোচনা কৰিব যদি আলোচনা নবহে আমাৰ ইয়াতকে ভয়াবহ আন্দোলন হ'ব ৰেল লাইন অৱৰোধ হ'ব ৰংগিনীত অপাৰেশ্যন কৃষ্ণ সফল সমাপ্তি বন বিভাগৰ ট্ৰাকত তুলি নিয়া হ'ল কৃষ্ণক বন বিভাগে লাডেনৰ নাম থলে কৃষ্ণক বন বিভাগৰ সম্পদ ৰূপে গঢ়ি তোলাৰ সিদ্ধান্ত লাডেন অভিযানক নাম দিলে অপাৰেশ্যন কৃষ্ণ পানী ডিম্বেশ্বৰ দাসে কৃষ্ণক দিব প্ৰশিক্ষণৰ পূৰ্বে কৃষ্ণক কৰা হ'ব চিকিৎসাৰ বাবে পুনৰ ট্ৰেকুলাইজ কৰা হ'ল কৃষ্ণৰ শৰীৰত গুলি থকাৰ সন্দেহ চিকিৎসাৰ অন্তত সুস্থ কৰি প্ৰশিক্ষণ দিয়া হ'ব কৃষ্ণক ৰক্ষা কৰিবলৈ কৃষ্ণই যিটো পদক্ষেপ গ্ৰহণ কৰিছিল সেই একে পদক্ষেপ আজি যাৰ নাম আমি কৃষ্ণ দিছোঁ এই হাতীটোৱেই যাতে জনসাধাৰণক হাৰাশাস্তি কৰিবলৈ অহা উপদ্ৰৱ কৰিবলৈ অহা হাতীক যাতে খেদি পঠিয়ায় আৰু লাডেন নামৰ অৱসান হওক অসমৰ পৰা বিদ্যালয়লৈ প্ৰাক্তন এনআৰচিৰ ৰাজ্য সমন্বয়ক প্ৰতীক হাজেলা আজি পুৱাই অসম এৰিলে প্ৰতীক হাজেলা বিমানযোগে গৃহ ৰাজ্য মধ্যপ্ৰদেশলৈ ৰাওনা হ'ল হাজেলা বিমান বন্দৰত হাজেলাক বিদায় সম্বৰ্ধনা জনাই শুভাকাংক্ষী তথা এনআৰচিৰ বিষয়া কৰ্মচাৰীসকল বিদায় সময়ত বিমান বন্দৰত আৱেগিক হৈ পৰে এনআৰচি বিষয়া কৰ্মচাৰীসকল বিদায়খনত এনআৰচিক এটা স্পৰ্শকাতৰ বিষয় বুলি মন্তব্য হাজেলাৰ অসমবাসীক ধন্যবাদ জনালে হাজেলাই আকৌ 3 বছৰ পিছত উভতি আহিব প্ৰতীক হাজেলা খুব ভাল অভিজ্ঞতা অসমৰ লগত থাকিল কিছু বছৰৰ কাৰণে ডেপুটেশ্যনত ভাৰত গৈ আছোঁ তাৰপিছত ঘূৰি আহি ফাইনেলি এনআৰচি পাব্লিছ হ'ল আৰু আই এম কোৱাইট কনফিডেণ্ট ডেট যিখিনি কাম মই ইমান বছৰ ইয়াত কৰিছোঁ আই এম কনফিডেণ্ট এবাউট দ্য কোৱালিটি কেন্দ্ৰীয় চৰকাৰে নগাঁও বিদ্ৰোহীৰে শান্তি চুক্তি স্বাক্ষৰ কৰিবলৈ অহৰহ চেষ্টা চলাই থকা সময়তে নাগালেণ্ডত সংঘটিত হৈছে নাবুদ নাচুৰ ঘটনা বিদ্ৰোহী সংগঠন NSCNUৰ শীৰ্ষ নেতাৰ পুত্ৰৰ বিয়াত হাতত মাৰণাস্ত্ৰ লৈ ফটোৰ বাবে পজ দিলে দৰা কইনাই নগা বিদ্ৰোহী সংগঠন NSCNUৰ শীৰ্ষ নেতা বহত কিবাৰ পুত্ৰই নিজৰ বিয়াত হাতত তুলি ল'লে মাৰণাস্ত্ৰ আন এটা মাৰণাস্ত্ৰ তুলি দিলে কইনাৰ হাতত যোৱা 9 নৱেম্বৰত নাগালেণ্ডত অনুষ্ঠিত হোৱা বিয়াৰ ৰিচেপশ্যনত পুত্ৰ আৰু কইনাৰ হাতে হাতে তুলি দিলে AK-56 আৰু M16 অট'মেটেড ৰাইফল চৰাইদেউ জিলাৰ সোণাৰী অসম নাগালেণ্ড সীমান্তৰ নামতোলাৰ অশ্বিনী বিলত ড্ৰাগছ বিৰোধী অভিযান চৰাইদেউ মহকুমা আৰক্ষী বিষয়া ত্ৰিদীপ কুমাঙৰ নেতৃত্বত চলোৱা অভিযানত নামতোলা অশ্বিনী বিলৰ এগৰাকী মহিলাৰ বাসগৃহত ড্ৰাগছ সেৱন কৰি থকা অৱস্থাত নাগালেণ্ডৰ মহ জিলাৰ 4 নগা যুৱকৰ লগতে অমৰ লিম্বু আৰু মুনিয়া লিম্বু নামৰ দুটা ড্ৰাগছ ব্যৱসায়ীক আটক কৰা হৈছে স্বগৃহত অনা হ'ল প্ৰাচী কাশ্যপৰ নষ্টৰ দেহ গুৱাহাটীৰ দক্ষিণ গাঁৱৰ বাসগৃহত উপস্থিত প্ৰাচী কাশ্যপৰ মৃতদেহ সোমবাৰে মুম্বাইত উপস্থিত হৈছিল মডেলগৰাকীৰ পৰিয়ালৰ লোক প্ৰাচীক পৰিকল্পিত হত্যাৰ অভিযোগ প্ৰাচী কাশ্যপৰ ঘৰত কান্দোনৰ ৰোল উদালগুৰি বামুণজুলিৰ নুমৰ হত্যাকাণ্ড সোমবাৰে সন্ধিয়াৰ পৰা 7 মান বজাত বামুণজুলিৰ উৰাংগাজুলি গাঁৱৰ ভীম লিম্বু নামৰ লোকজনৰ একে গাঁৱে পৱন তাঁতী নামৰ লোকজনে কাঁচিৰে গলত কাটি নৃশংসভাৱে হত্যা কৰে পিছত ৰাইজে ধৰি উচ্চ মাধ্যম কোঠাই আৰক্ষী গতাই দিয়ে হত্যাকাৰী পৱন তাঁতী উদালগুৰিৰ বিভিন্ন অঞ্চলত দীৰ্ঘদিন ধৰি অবৈধভাৱে দেশী বিদেশী মদৰ বেহা চলি থকাৰ পৰিণতিতে সঘনাই এনেধৰণৰ হত্যাকাণ্ড সংঘটিত হৈ আহিছে হলেও অসম গোৰ্খা ছাত্ৰ সন্থাৰ বামুণজুলি আঞ্চলিক সমিতিয়ে হত্যাকাৰীক উচিত শাস্তি প্ৰদান কৰিবলৈ দাবী জনাইছে আৰক্ষী ডিমৌত 37 ৰাষ্ট্ৰীয় পথত চুৰি মিঠাতেল উদ্ধাৰ মিঠাতেলৰ কাৰ্টুনসহ 6টা ডকাইত আটক কৰিলে ডিমৌ আৰক্ষীয়ে আটক কৰা ডকাইতকেইটা ডিমৌৰ ব্যৱসায়ী নিমাই দেৱনাথ মৰাণৰ শফিক আলী চেপনৰ জেহিৰুল ৰহমান ডিমৌৰ ৰাজমাৰী জাকিৰ আলী ডিব্ৰুগড় চাউলখোৱাৰ আৰফন আলী আৰু ইমৰান আলী বিগত মাহত 23 অক্টোবৰত যোৰহাটৰ পৰা মৰাণলৈ 400 কাৰ্টুন মিঠাতেল কঢ়িয়াই নি থকা সময়তে ডিমৌ আৰক্ষী থানাৰ অন্তৰ্গত ৰাজমাত ট্ৰাকখনৰ চালক যোৰহাটৰ বালিজানৰ ৰাজ মিচিং ডকাইতকেইটাই নিচাযুক্ত দ্ৰব্য খুৱাই লুট কৰি লৈ গৈছে 400 টিন মিঠাতেল আৰু ইয়াৰ পিছতে ডকাইতৰ দলটোৱে ডিমৌৰ ব্যৱসায়ী নিমাই দেৱনাথক মিঠাতেলৰ কাৰ্টুনসমূহ বিক্ৰী কৰিছে পিছদিনা মৰাণৰ মিঠাতেল ভৰ্তি গাড়ীখন উপস্থিত নোহোৱাত ঘটনাৰ সম্পৰ্কে ব্যৱসায়ীজনে ডিমৌ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে ইয়াৰ পিছতে ডিমৌ আৰক্ষীয়ে ডকাইতি কাণ্ড অনুসন্ধানত কৰি মিঠাতেলৰ কাৰ্টুনসহ 6টাকৈ ডকাইতক আটক কৰাৰ লগতে এখন টাটা চুমু গাড়ী জব্দ কৰে
শোণিতপুৰ ঠেলামৰা দিন ডকাইতি দিন দুপৰতে ঢেকিয়াজুলিৰ AGV বেংকৰ সন্মুখৰ পৰা ডকাইতে লুটি নিলে ৫ লাখ টকা টিকাৰাম ভট্টাচাৰ্য নামৰ লোকজনৰ পৰা লুটিলে ধন ভট্টাচাৰ্য অসম গ্ৰামীণ বিকাশ বেংক কাৱৈমাৰী শাখাৰ পৰিচালক এটা বেগত ৫ লাখ টকা ভৰাই বাইকেৰে আহিছিল ভট্টাচাৰ্য ঠেলামৰাৰ ১৫ নম্বৰ ঘাইপথৰ পৰা ডকাইতে লুটি নিলে ধনখিনি ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল শাখা পৰিচালক তেজপুৰ ৰাজহুৱা নামঘৰ চলিল চোৰৰ চাফাই অভিযান সোমবাৰে নিশা খিৰিকীৰ গ্ৰিল ভাঙি চোৰে লুটিলে কাঁহ পিতলৰ সামগ্ৰীসহ ৪খন শৰাই ঘটনাস্থলীত উপস্থিত আৰক্ষীৰ তদন্ত আৰম্ভ পুৱতি নিশা পাঠশালাৰ ৰাষ্ট্ৰীয় ঘাইপথত দপদপাই জ্বলি উঠিল ট্ৰাক গুৱাহাটীৰ পৰা দিল্লী অভিমুখী ট্ৰাকখনত নাছিল কোনো সামগ্ৰী অভিনেতা ৰাজকুমাৰ আৰু স্থানীয় কেইজনমান যুৱকে উদ্ধাৰ কৰে চালক হেণ্ডিমেনক মাত্ৰ ২ মিনিটৰ ভিতৰতে দপদপাই জ্বলি উঠিল ট্ৰাকখন পাঠশালাৰ হুণ্ডাই ছাৰ্ভিচিঙৰ সন্মুখৰ ৩১ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা দলঙৰ ৰেলিঙৰ নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মৰাৰ পিছতে জুইৰ সূত্ৰপাত ঘটে পিছত ঘটনাস্থলীত আৰক্ষী আৰু অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ জুই নিৰ্বাপন কৰে জুইত বিস্ফোৰণৰ অভিযোগনামা দাখিল NIৰ অভিযোগনামাত ৮জন অভিযুক্ত কৰিলে কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে দেশদ্ৰোহৰ অপৰাধত অভিযুক্ত কৰিলে ৮ অভিযুক্তক ৰাষ্ট্ৰদ্ৰোহৰ ধাৰাৰ লগতে অস্ত্ৰ আইন কৰ্তব্যৰত নিৰাপত্তাৰক্ষীক আক্ৰমণৰ ধাৰাতো অভিযুক্ত কৰা হৈছে দ্বিতীয় ব্যক্তিকেইগৰাকী ১৫ মে'ত মহানগৰীৰ জুৰুস্থিত গুৱাহাটী চেণ্ট্ৰেলৰ সন্মুখত সংঘটিত হৈছিল গ্ৰেনেড বিস্ফোৰণত নিৰাপত্তাৰক্ষীসহ আহত হৈছিল ১২ জন লোক বৰ্তমান কাৰাৰূদ্ধ হৈ আছে অভিযুক্ত পাপু কোচ বকলীয়া ওৰফে বিজয় অসম জাহ্নৱী শইকীয়া প্ৰাণময় ৰাজগুৰু ইন্দ্ৰমোহন বৰা চিন্ময় লহকৰ অমিত বল্লভ গোস্বামী সঞ্জীৱ তালুকদাৰ আৰু প্ৰকাশ ৰাজকোঁৱৰ News18 নৰ্থইষ্টৰ বাতৰি প্ৰতিক্ৰিয়া প্ৰধানমন্ত্ৰীৰ ফ্লেগশ্বিপ আঁচনিত হোৱা দুৰ্নীতি তদন্ত কৰিবলৈ নগাঁৱত উপস্থিত মন্ত্ৰী ৰঞ্জিত দত্ত নগাঁও জিলাৰ খাগৰিজান সামগ্ৰী বাজিয়া গাঁও আৰু বটৰদবাত সংখ্যালঘু দপ্তৰৰ অধীনত নিৰ্মাণ হৈ থকা সদ্ভাৱনা মণ্ডপত ঠিকাদাৰ আৰু অভিযন্তাই ব্যাপক দুৰ্নীতি কৰাৰ তথ্য পোহৰলৈ আনিছিল অসম ৰাজ্য গৃহ নিৰ্মাণ পৰিষদৰ উপাধ্যক্ষ সুভাষ দত্তই News18 এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে মন্ত্ৰী ৰঞ্জিত দত্তই নগাঁৱত উপস্থিত হৈ বিধায়ক ৰূপক শৰ্মা আৰু নগাঁও জিলা উপায়ুক্তক লগত লৈ চলাইছে তদন্ত কংগ্ৰেছ নেতা তথা ঠিকাদাৰ হুছেইন মজুমদাৰ ওৰফে লাকিৰ বিৰুদ্ধে গৃহ নিৰ্মাণত ব্যাপক জালিয়াতিৰ অভিযোগ দবকাৰ নীলবাগানত গড়কাপ্তানি বিভাগৰ কামৰ নমুনা শিলৰ ঠাইত বোকা ছটিয়াই নিৰ্মাণ কৰিছে গড়কাপ্তানি পথ নীলবাগান দেহাৱস্থান সংযোগী গড়কাপ্তানি পথ নিৰ্মাণত ব্যাপক দুৰ্নীতিৰ অভিযোগ ঠিকাদাৰে ধনত প্ৰসাদ কৰি অতি নিম্নমানৰ কাম কৰাৰ বাবে নিৰ্মাণ চলি থাকোঁতে ভাঙি গৈছে পথটো জনক নাহাটা নামৰ ঠিকাদাৰৰ বিৰুদ্ধে ধনাত্মকতাৰ অভিযোগ পথ নিৰ্মাণত সংঘটিত হোৱা ব্যাপক দুৰ্নীতিৰ বিৰুদ্ধে ওলাই আহিছে ৰাইজ দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ আৰু গড়কাপ্তানি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ ৰাইজৰ দাবী বিভাগীয় কৰ্তৃপক্ষই পুনৰ নিৰ্মাণ কৰক পথ সিগনেচাৰ প্ৰজেক্টৰ জৰিয়তে চৰকাৰে ৰাষ্ট্ৰীয় ঘাইপথ 2 লাইনযুক্ত পথ মেৰামতিৰ কাৰণে চেংচন কৰিছে সম্পূৰ্ণভাৱে দুৰ্নীতি হৈছে আৰু এই ৰাস্তাৰ কণ্ট্ৰেক্টৰ যিজন নাহাটা তেওঁ কেইবাবাৰো আমি কোৱাৰ পাছতো যে আমি এটা দাবী জনাইছিলোঁ জিলা উপায়ুক্তক যে ৰাস্তাটোৰ বাজেট অনুযায়ী কাম চলি আছে নেকি সেয়া ৰাজহুৱা কৰক কিন্তু আজিলৈকে আমাৰ দাবীত কোনো ধৰণৰ সঁহাৰি জনোৱা নাই মুছলিম কাৰ্বি আংলঙৰ খেৰণিত কাৰ্বি ছাত্ৰ সন্থাৰ উদ্যোগৰ জু সমাজলৈ তীব্ৰ প্ৰতিবাদ সোমবাৰে নিশা বিজেপি চৰকাৰ মুৰ্দাবাদ অসম চৰকাৰ হাই হাই কাৰ্বি ছাত্ৰ সন্থা জিনাবাদ আদি শ্লোগানেৰে উতাল বৃহত্তৰ খেৰণি অংশ নাগৰিকত্ব সংশোধনী বিধেয়ক UCC পঞ্চায়তী ৰাজ 2 সন্তান নীতিৰ তীব্ৰ বিৰোধিতাত এই প্ৰতিবাদ কাৰ্বি ছাত্ৰ সন্থাৰ সোমবাৰে নিশা কেইবা শতাধিক প্ৰতিবাদকাৰীয়ে নাগৰিকত্ব সংশোধনী আইন বাতিল কৰাকে ধৰি বহুকেইটা দাবী উত্থাপন কৰিছে আৰু সাব্যস্ত কৰিছে প্ৰতিবাদ নিজামাৰী অসাৰ প্ৰতিপন্নৰ বিজেপি চৰকাৰ শূন্য সহনশীলতা নীতি ৰাইজৰ অভিযোগ দূৰৰ কথা জিলা পৰিষদৰ সদস্য পঞ্চায়ত সভাপতি আৰু কাউন্সিলৰকো কেৰেপ নকৰে দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰে প্ৰধানমন্ত্ৰী গ্ৰাম সড়ক যোজনাৰ অধীনত নিজামাৰীৰ ধানখনা নগা পথাৰ পথটো নিৰ্মাণত সংঘটিত হৈছে ব্যাপক দুৰ্নীতি 1,71,31,000 টকা ব্যয়েৰে নিৰ্মাণ কৰা পথটো নিৰ্মাণৰ দুদিনৰ পিছতেই চপৰা এৰাই গ'ল পথটো নিৰ্মাণৰ দায়িত্ব লাভ কৰা ঠিকাদাৰ পৰিমল শইকীয়াৰ বিৰুদ্ধে ধনাত্মকতাৰ অভিযোগ নিৰ্দিষ্ট সময়ত BTC নিৰ্বাচন অনুষ্ঠিত নহলে জ্বলিব অসম BTC নিৰ্বাচনক লৈ হুংকাৰ সাংসদ নৱ কুমাৰ শৰণীয়াৰ BTC নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ক্ৰমাৎ গৰম হৈ পৰিছে BTADৰ ৰাজনৈতিক বঁটা ইতিমধ্যে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে সাংসদ নৱ শৰণীয়াৰ নেতৃত্বাধীন গণ সুৰক্ষা পাৰ্টি BTC নিৰ্বাচনক লৈ ৰাজনৈতিক দলসমূহৰ মাজত বাকযুদ্ধ চলি থকা সময়তে সাংসদ নৱ শৰণীয়াৰ হুংকাৰে বহন কৰিছে বিশেষ তাৎপৰ্য বাক্সাৰ থমনাত গণ সুৰক্ষা পাৰ্টিৰ এখন সভাত অংশগ্ৰহণ কৰি কোকৰাঝাৰ লোকসভা সমষ্টিৰ সাংসদ নৱ কুমাৰ শৰণীয়া পুনৰ BPFক সকিয়নি দি কয় এইবাৰ নিৰ্বাচনৰ পিছত হাৰি যাব নোৱাৰিব হাগ্ৰামা এণ্ড কোম্পানী
কাৰণ BTAD সংঘটিত কৰা কোটি টকাৰ দুৰ্নীতিৰ উচিত বিচাৰ কৰা হ'ব ইয়াৰ বাবে মন্ত্ৰী নহয় বিষয়া কৰ্মচাৰী যাব লাগিব জেললৈ মন্ত্ৰী প্ৰমীলাৰাণী ব্ৰহ্মক পুনৰ তীব্ৰ ভাষাৰে সমালোচনা কৰি কয় যে 20 বছৰ পিছত যদিহে প্ৰমীলাৰাণী ব্ৰহ্ম গণসুৰক্ষা পাৰ্টীত যোগদান নকৰে তেন্তে ব্ৰহ্মহে যাব লাগিব তেজপুৰলৈ হাগ্ৰামা মহিলায়ন কোম্পানী তেওঁলোকৰ ষড়যন্ত্ৰ যদি কিবা কাৰণত অসম চৰকাৰ ভাৰত চৰকাৰ কৰে আমি কৈছোঁ সমগ্ৰ BTC নহয় সমগ্ৰ অসম জ্বলিব আৰু দেখিছে যে হাগ্ৰামা মহিলা কোম্পানী এতিয়া বাচা কোনো উপায় নাই ইয়াত যিমানখিনি অনিয়ম হৈছে মই কৈছোঁ তাত অকল মিনিষ্টাৰ নহয় তাত যিসকল বিষয়ববীয়া আছে তেওঁলোকে এদিন জেলত যোৱাৰ কাৰণে বাধ্য পেকেজিং ড্ৰিংকিং ৱাটাৰ নামৰ ৰাইজক খুৱাইছে বৰবি গোলাঘাট জিলাৰ সৰুপথাৰত কেণ্টন একুৱা নামৰ ড্ৰিংকিং ৱাটাৰ বটল ওলাইছে গেছ শিলৱৈ ভৰাই লেতেৰা পানী সৰুপথাৰৰ কেন চুইটছ এণ্ড বেকাৰী নামৰ মিঠাই দোকানীখনে বিক্ৰীৰ বাবে আনিছিল কেণ্টন একুৱা নামৰ পেকেজ ড্ৰিংকিং ৱাটাৰ কেইবাটাও বটল এজন গ্ৰাহকে দোকানৰ পৰা এক বটল পানী কিনি খাবলৈ লওঁতে প্ৰত্যক্ষ কৰে বটলৰ তলত গেছ তথা শিলৱৈ ধৰা অপৰিষ্কাৰ পানী দোকানীজনে তাৎক্ষণিক বিক্ৰীৰ বাবে মজুত ৰখা বাকীবোৰ বটল পৰীক্ষা কৰাত কেইবাটাও চিল পেক মৰা বটলত এইদৰে গেছ আৰু শিলৱৈ ভৰা পানী প্ৰত্যক্ষ কৰে পিছত কেণ্টন একুৱা নামৰ পেকেজ ড্ৰিংকিং ৱাটাৰ উৎপাদন প্ৰতিষ্ঠানৰ লগত যোগাযোগ কৰে প্ৰতিষ্ঠানৰ স্বত্বাধিকাৰীৰ লগত যোগাযোগ কৰা তেওঁ বিষয়ে একো নাজানো বুলিহে দাম্ভিক মন্তব্য কৰে তাৰ পিছতে উপায়ন্ত হৈ মিঠাই দোকানখনৰ স্বত্বাধিকাৰীগৰাকীয়ে খবৰ দিয়ে সাংবাদিকক খাদ্য সুৰক্ষা নামৰ বিয়াগু বিভাগ এটা থকাৰ পিছতো কেনেকৈ গেছযুক্ত বিষাক্ত পানীৰ ব্যৱসায় চলাই গৈছে গোলাঘাটৰ যি সময়ত বিছলেৰীৰ দৰে প্ৰতিষ্ঠানৰ বিৰুদ্ধে বিষাক্ত পানীৰ বিক্ৰীৰ অভিযোগত বিছলেৰীৰ পানী বিক্ৰীৰ নিষেধাজ্ঞা জাৰি কৰা হৈছে ৰঙিয়াত সম্প্ৰীতিৰ অপূৰ্ব নিদৰ্শন ৰাস মহোৎসৱ উপলক্ষে দলং নিৰ্মাণত নামি পৰিছে ভিন্ন সম্প্ৰদায়ৰ লোক ৰঙিয়াৰ গোপালপুৰত বছৰ বছৰ ধৰি ৰাস উৎসৱ আয়োজন কৰা হয় কিন্তু অঞ্চলটোলৈ অহা যোৱা কৰা মূল পথটোৰ অৱস্থা শোচনীয় আনকি বৰলীয়া নৈৰ ওপৰত আজি কোপতি নিৰ্মাণ নহল এখন দলং এবাৰ ৰাসৰ সময়ত ৰাস চাবলৈ যোৱা ৰাজ্যৰ যাতে কোনো অসুবিধা নহয় তাৰ বাবে বৰলীয়া নৈৰ ওপৰত দলং সাজিবলৈ ওলাই আহিছে অঞ্চলটোৰ হিন্দু মুছলমান ৰাইজ গোপালপুৰত হিন্দু মুছলমানে সন্মিলিতভাৱে দলং নিৰ্মাণ কৰা কাৰ্য সকলোৱে দৃষ্টি আকৰ্ষণ কৰিছে দশকজোৰা কল্পনাৰ অন্তত যোৱা 9 নৱেম্বৰত অযোধ্যা বিবাদৰ চূড়ান্ত ৰায়দান হিচাপে অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণৰ ৰায়দান দিছিল অসম সন্তান ৰঞ্জন গগৈৰ নেতৃত্বত 5জনীয়া বিচাৰপীঠে দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য বিচাৰপীঠ ৰঞ্জন গগৈৰ সিদ্ধান্তক দেশবাসী আঁকোৱালি লৈছে ৰঞ্জন গগৈৰ গৃহ জিলা ডিব্ৰুগড় নাহৰকটীয়াৰ সপ্তৰ্ষি গগৈ নামৰ এজন চিত্ৰশিল্পীয়ে ৰায়দানৰ পিছত ৰং তুলিকাৰে দেশৰ জাতীয় পতাকাৰ মাজত তৈয়াৰ কৰি উলিয়াইছে ৰাম মন্দিৰৰ লগতে ৰঞ্জন গগৈৰ এক প্ৰতিশ্ৰুতি ৰাম মন্দিৰ আৰু ৰঞ্জন গগৈৰ প্ৰতিশ্ৰুতি অংকনক লৈ নাহৰকটীয়াবাসীৰ মাজত সমাদৰ বুটলিবলৈ সক্ষম হৈছে চিত্ৰশিল্পী সপ্তৰ্ষি গোলাঘাটত আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে বাঁহ আৰু কাঠেৰে নিৰ্মাণ কৰা এখন বিশেষ চাইকেল গোলাঘাটৰ ফৰকাটিং হাবিচুক গাঁৱৰ যুৱকে নেত্ৰমণি খনিকৰে সাজি উলিয়াইছে বিশেষ চাইকেলখন এইখন চাইকেলে দৃষ্টি আকৰ্ষণ কৰিছে যুৱকজনৰ অসাধাৰণ উদ্ভাৱনে আকৰ্ষিত কৰিছে অঞ্চলবাসীক বাঁহ আৰু কাঠেৰে নিৰ্মাণ কৰা চাইকেলখনত প্ৰয়োজন নাই পাম্পৰ কাৰণ চাইকেলখনত নাই কোনো ধৰণৰ টায়াৰ টিউব ওচৰৰে চাহ বাগিচাত ব্যৱহাৰ কৰা দৰৱৰ পেলনীয়া প্লাষ্টিকেৰে তৈয়াৰ কৰা হৈছে চাইকেলখনৰ চেইন বিশেষ কৌশলেৰে চাইকেলখন নিৰ্মাণ কৰা নেত্ৰমণি খনিকৰ নৱম শ্ৰেণীলৈকে শিক্ষা গ্ৰহণ কৰি দৰিদ্ৰতাৰ বাবে বাদিবলগীয়া হৈছে শিক্ষা দিন হাজিৰা কৰি প্ৰৱৰ্তন কৰা সাধাৰণ পৰিয়ালৰ নেত্ৰমণি খনিকৰে বিভিন্ন সময়ত বাঁহ কাঠেৰে নিৰ্মাণ কৰি আহিছে ৰংঘৰ কাৰেংঘৰ লগতে বিভিন্ন ফুলদানি গোৱালপাৰা হাহিমগাঁৱত বন্যহস্তীৰ মুক্ত বিচৰণ বনাঞ্চলৰ পৰা জাকে জাকে ওলাই আহিছে হাতী জনাঞ্চলত প্ৰৱেশ কৰা হাতীৰ জাকৰ পৰা এতিয়া স্থানীয় ৰাইজৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে কাকপথাৰ দীঘল মেচাকি গাঁৱত বনৰীয়া হাতীৰ তাণ্ডৱ বিষাই বিষাই ধান খাই তহিলং কৰিছে বনৰীয়া হাতীয়ে হাতীৰ ভয়ত ওজা কৰি নিশা কটাবলগীয়া হৈছে অঞ্চলবাসীয়ে দীঘল মেচাকি গাঁৱত প্ৰায় 50 বিঘাতকৈ অধিক পকা ধান খাই শেষ কৰিছে বনৰীয়া হাতীৰ জাকে পকা ধান কাটিবলৈ মাজৰ মাথো কেইটামান দিন থকাৰ অৱস্থাতে এনেদৰে বন্যহস্তীয়ে ধান খাই শেষ কৰাত মূৰে কপালে হাত দিছে স্থানীয় ৰাইজে হাতী খেদিবৰ বাবে স্থানীয় বন বিভাগ বাৰম্বাৰ জনাই অহাৰ পিছতো মাত্ৰ 2জন কৰ্মচাৰী হাতীক খেতি কৰা পথাৰসমূহ পৰিদৰ্শন কৰে চৰকাৰ ক্ষতিপূৰণৰ দাবী জনাইছে দুখীয়া খেতিয়ক সোমবাৰে বোকাখাট আৰক্ষী থানাত উপস্থিত হ'ল এটা কণ ছাত্ৰ ছাত্ৰী কোনো গোচৰ ৰুজু নাই বা প্ৰতিবাদৰ বাবে নহয় থানাত আৰক্ষীসকলে কি কৰে থানাৰ কোঠাবোৰত কি থাকে সেই বিষয়ে ক্ষেত্ৰভিত্তিক অধ্যয়নৰ বাবে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক বোকাখাট আৰক্ষী থানালৈ নিয়ে বিদ্যালয় কৰ্তৃপক্ষ বোকাখাট ৰজাবাৰী প্ৰাথমিক বিদ্যালয়ৰ 5ম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক বিদ্যালয়খনৰ প্ৰধান শিক্ষকসকলে থানাৰ কেনে পৰিৱেশ সেই বিষয়ে অৱগত কৰে থানাত আৰক্ষীয়ে কি কৰে তাৰ কাৰণ নাবালকসকলে অপৰাধ কৰিলে ক'ত ৰাখে অপৰাধী পুৰুষ মহিলা ক'ত ৰাখে সেই সম্পৰ্কে জ্ঞান দিয়াৰ চেষ্টা কৰে ছাত্ৰ ছাত্ৰীসকলক মাজুলীৰ গ্যাং ৰাইড মডেল হস্পিটেল উদ্বোধন কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্বোধন কৰা হস্পিটেলখন 25খন বিচনাযুক্ত মডেল হস্পিটেলখন উদ্বোধন কৰাৰ সময়তে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ লগত উপস্থিত থাকে মন্ত্ৰী পীযুষ হাজৰিকা
মন্ত্ৰী নৱদলে সাংসদ প্ৰদান বৰুৱা বিমল বৰা গুৱাহাটী সোণাৰাম হাইস্কুল খেলপথাৰৰ ব্ৰহ্মপুত্ৰ পাৰত অব্যাহত আছে ব্ৰহ্মপুত্ৰ পুষ্কৰ মহোৎসৱ আজি পুৱাৰে পৰা ব্ৰহ্মপুত্ৰ পুনৰ পূজা অৰ্চনা আগবঢ়াইছে ভক্তসকলে দাক্ষিণাত্যৰ পৰা অহা পুৰোহিতসকলে ব্ৰহ্মপুত্ৰ পাৰত আয়োজন কৰিছে পূজা অৰ্চনা 16 নৱেম্বৰলৈ চলিব ব্ৰহ্মপুত্ৰ পুষ্কৰ মহোৎসৱ সৰসা শিলচৰ ৰঞ্জিত মণ্ডল আৰু নাৰায়ণ চন্দ্ৰ মণ্ডল নামৰ দুই ভাস্কৰ্য শিল্পী বৰ্তমান অযোধ্যাৰ ৰামকুঞ্জৰ প্ৰতিমা বনোৱাত ব্যস্ত দুই ভাস্কৰ্য শিল্পী বিশ্ব হিন্দু সংগঠনৰ নেতা অশোক সিংহালৰ জৰিয়তে অযোধ্যালৈ গৈ ৰামকুঞ্জৰ আৰ্হি বনোৱাত ব্যস্ত হৈ পৰিছে দুই শিল্পীয়ে ছুইজাৰলেণ্ডতো প্ৰতিমা বনাই সফলতা অৰ্জন কৰিছে দুৱাৰিগত কেঞ্চাৰ ৰোগত আক্ৰান্ত ডিগবৈ এগৰাকী খ্যাতনামা অভিনেত্ৰী তথা বৰ বিহুৱতী নিৰ্মালী কোঁৱৰ বিগত 3 বছৰ ধৰি দুৱাৰিগত ৰোগত আক্ৰান্ত হৈ থকা নিৰ্মালী কোঁৱৰক প্ৰয়োজনীয় আৰ্থিক সাহায্যৰ অত্যন্ত ব্যয়বহুল চিকিৎসাৰ সংকটত পৰিছে নিৰ্মালী কোঁৱৰ গুৱাহাটী বি বৰুৱা কেঞ্চাৰ চিকিৎসালয়ত চিকিৎসা গ্ৰহণ কৰি থকা নিৰ্মালীৰ প্ৰতিটো কেমৰ বাবদ ব্যয় হয় 2 লাখ টকাকৈ যাৰ বাবে নিৰুপায় হৈ আৰ্থিক সাহায্য বিচাৰি ৰাইজৰ কাতৰ অনুৰোধ জনাইছে কালৰ বৰ বিহুৱতীগৰাকী সমগ্ৰ দেশৰ আগতে ডিব্ৰুগড়ত পালন কৰা হৈছে গুৰু নানকৰ 550 সংখ্যক জন্ম জয়ন্তী ডিব্ৰুগড় গুৰুদ্বাৰত আয়োজন কৰা হৈছে গুৰু নানক জয়ন্তী বৰ্ণাঢ্য কাৰ্যসূচী শিখ ধৰ্মাৱলম্বী লোকসকলৰ উপাসনা কেন্দ্ৰ গুৰুদ্বাৰত উপাসনা কৰে শিখসকলৰ ধৰ্মগুৰুসকলে শৰতৰ পূৰ্ণিমাত আৰম্ভ হ'ল ৰাস মহোৎসৱক লৈ উখল মাখল ৰাজ্য কৃষ্ণৰ ৰসত বুৰি গৈছে সমগ্ৰ ৰাজ্য মাজুলী চলিছে এতিয়া ৰাসৰ উন্মাদনা দেশী বিদেশী পৰ্যটকে ভিৰ কৰিছে মাজুলী নামনিতো লোকাৰণ্য ৰাস মেলা ৰঙিয়া তৰণীত সোমৰ পৰা আৰম্ভ হ'ল ৰাস মহোৎসৱ শৰতৰ পূৰ্ণিমাৰ শুদ্ধ পোহৰত অনুষ্ঠিত হোৱা ৰাসৰ আৰম্ভণিৰ দিনা লোকাৰণ্য হৈ পৰিছে ৰাস মহোৎসৱ চলি অসংখ্য ভক্তপ্ৰাণ ৰাইজৰ উপস্থিতিত প্ৰাক্তন সাংসদ ভুৱনেশ্বৰ কলিতাই উদ্বোধন কৰিলে ৰাস মহোৎসৱ প্ৰাক্তন সাংসদগৰাকীৰ ৰাস মহোৎসৱ উদ্বোধনৰ পিছতে আতচবাজী টুপত ধ্বনিৰ শব্দত মুখৰিত হ'ল ৰাস মহোৎসৱ চলি ৰঙিয়াৰ ৰাসস্থলীত ভগৱান শ্ৰীকৃষ্ণৰ বিভিন্ন লীলাৰ মৃন্ময় মূৰ্তি আকৰ্ষণ কৰিছে ভক্তসকলক ৰাস উদ্বোধনৰ সময়ত জনসমুদ্ৰৰ বাবে বন্ধ হৈ পৰিছে ৰঙিয়া ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথ সোমবাৰৰ পৰা আৰম্ভ হ'ল দৰঙৰ দীঘিৰপাৰ 85 সংখ্যক ৰাস মহোৎসৱ শংখ বজাই দৰঙৰ দীঘিৰপাৰ ৰাস মহোৎসৱ উদ্বোধন কৰিলে মংগলদৈ সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই 7 দিনীয়া কাৰ্যসূচীৰ আয়োজন কৰা হৈছে দীঘিৰপাৰ ৰাস মহোৎসৱ প্ৰায় 3 শতাধিক মৃন্ময় মূৰ্তি প্ৰান্তে উঠিছে দীঘিৰপাৰ শ্ৰী শ্ৰী হৰি মন্দিৰ ৰাস উৎসৱ দীঘিৰপাৰ হৰি মন্দিৰ ৰাস উৎসৱ সমিতিৰ ৰংগমঞ্চৰ মেৰামতিৰ বাবে সাংসদ উন্নয়ন পুঁজিৰ পৰা সাংসদ দিলীপ শইকীয়া আগবঢ়াইছে 2,50,000 টকা ৰাস উৎসৱ উপলক্ষে অনুষ্ঠিত হোৱা সম্বৰ্ধনা সভা দীঘিৰপাৰ শ্ৰী শ্ৰী হৰি মন্দিৰ ৰাস উৎসৱ সমিতিয়ে নৱনিৰ্বাচিত সাংসদ দিলীপ শইকীয়া গামোচা শৰাই মানপত্ৰ আৰু জাতিৰে সম্বৰ্ধনা জনায় মাজুলীৰ সোমবাৰে ৰাস মহোৎসৱৰ শুভাৰম্ভণি কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মাজুলীৰ গড়মূৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত হ'বলগীয়া হোৱা 12 ৰঙীয়া অনুষ্ঠানত ৰাস মহোৎসৱৰ শুভাৰম্ভ কৰিছে মুখ্যমন্ত্ৰী মাজুলীৰ 59খন ৰাস মঞ্চ আৰু সত্ৰৰ ৰাস সমিতিৰ সভাপতি সম্পাদকক আনুষ্ঠানতে সম্বৰ্ধনা জনোৱা হয় মহাৰাস প্ৰদৰ্শনেৰে গড়মূৰ সৰু সত্ৰ শংকৰদেৱ কৃষ্টি সংঘৰ শিল্পীসকলে আপ্লুত কৰি তুলিছে উপস্থিত দৰ্শকক অঞ্চলতে ৰাইজে ভক্তিভাৱেৰে আজি ভগৱান কৃষ্ণৰ ৰাসলীলা আয়োজন কৰিছে আৰু লক্ষ্য হৈছে যে ভক্তিভাৱৰ যোগেদি সমাজখন শক্তিশালী কৰা ভক্তিৰ যোগেদি মানুহৰ হৃদয়ত ভালপোৱা ভাৱ সৃষ্টি কৰা আন্তৰিকতা শ্ৰদ্ধা ভক্তি গঢ় দিয়া শৰতৰ এনে মধুক্ষণত চন্দ্ৰাৱলী ৰাতি গোপী সৈতে কৃষ্ণৰ ৰাসলীলাত মগ্ন হৈ সেই ৰাস পূৰ্ণিমা উপলক্ষে শ্ৰীকৃষ্ণৰ ৰাসলীলা মহোৎসৱ সমগ্ৰ ৰাজ্যজুৰি আৰম্ভ হৈছে ৰাজ্যৰ প্ৰান্তিকতে সৃষ্টি হৈছে এক ভক্তিময় পৰিৱেশ নগাঁও জিলা বটদ্ৰৱা সমষ্টিৰ অন্তৰ্গত কহিকুৰিৰ হাইস্কুলৰ প্ৰাংগণতো সোমবাৰৰ পৰা দুদিনীয়া কাৰ্যসূচী আৰম্ভ হৈছে ৰাস মহোৎসৱ বিভিন্ন জাতি জনগোষ্ঠী নিৰ্বিশেষে কহিগুৰি মহিলাসকলৰ দ্বাৰা অনুষ্ঠিত হৈছে শ্ৰীকৃষ্ণৰ ৰাসলীলা ঐতিহাসিক ৰুদ্ৰেশ্বৰ দেৱালয়ৰ ৰাস মহোৎসৱ আৰম্ভৰ পুনৰ আয়োজন ইতিমধ্যে 80 বছৰ ভৰি দিয়া উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰ ৰাসত এবাৰ পৰিৱেশ সজাগতাৰ বাৰ্তা প্ৰদূষণমুক্ত ৰাস উদযাপনৰ বাবে মাটিৰ গিলাচ আৰু কাপ ব্যৱহাৰৰ চিন্তা চৰ্চা পৰিচালনা সমিতি ৰুদ্ৰেশ্বৰ ৰাসত 80 ফুট উচ্চতাৰ হনুমানে সম্ভাষণ জনাব ভক্তক আধুনিক কলা কৌশলৰ মূৰ্তিৰ চমকৰ পয়ভৰ ঘটিব উত্তৰ গুৱাহাটীৰ ৰাস মহোৎসৱত 7 দিনীয়া ৰাস মহোৎসৱত মৃন্ময় মূৰ্তিৰ লগতে সমাৱেশ ঘটিব ভিন্ন ৰঙীন অনুষ্ঠানত মংগলদৈত আৰম্ভ হ'ল 40 সংখ্যক শ্ৰী শ্ৰী ৰাস উৎসৱ এইবাৰ মংগলদৈ ৰাসত বিশেষ আকৰ্ষণ হ'ল বৃহৎ আকাৰৰ গৰুড় পক্ষী 11 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া ৰাস উৎসৱৰ বিস্তৃত আৰম্ভপূৰ্ণভাৱে উদযাপন হ'ব ধৰ্মালোচনী সভা কবি সন্মিলন আৰু বিভিন্ন কৃষ্টি সংস্কৃতিৰ পয়ভৰ হৈছে মংগলদৈ ৰাস উৎসৱ উপলক্ষে আজি উলিওৱা হৈছে বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা ফ্লেগ দাঙি উদ্বোধন কৰিছে দৰঙৰ আৰক্ষী অধীক্ষক অমিত ভূঞাই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে অসম সাহিত্য সভাৰ সভাপতি ডক্টৰ পৰমানন্দ ৰাজবংশী সহস্ৰাধিক যুৱক যুৱতী পুৰুষ মহিলা ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে সাংস্কৃতিক শোভাযাত্ৰা
সমানে বাটুৰে আৰম্ভ হৈছে ওদালগুৰি ৩৫ সংখ্যক কলাইগাঁও ৰাস মহোৎসৱৰ উদ্বোধন কৰিছে মন্ত্ৰী ৰিহন দৈমাৰীয়ে ইয়াৰ পিছতে জলাৰোহণ কাৰ্যসূচী আৰম্ভ কৰে DTCৰ কাৰ্যবাহী সদস্য জগদীশ চৰকাৰে কলাগাঁও বৃহত্তৰ অঞ্চলটোৰ সকলো জাতি জনগোষ্ঠীৰ লোকে অংশগ্ৰহণ কৰিছে ৰাসৰ উদ্বোধনী কাৰ্যসূচীত প্ৰায় ২৫ লাখ টকা ব্যয়েৰে অনুষ্ঠিত এই ৰাস মহোৎসৱ ১১ দিনীয়াকৈ আয়োজন কৰা হৈছে জম্মু কাশ্মীৰত ভাৰতীয় সেনাৰ গুলীত নিহত ২ সন্ত্ৰাসবাদী জম্মু কাশ্মীৰৰ গান্দৰবলত নিৰাপত্তাৰক্ষী সন্ত্ৰাসবাদীৰ মাজত সংঘৰ্ষ এই সংঘৰ্ষত নিৰাপত্তাৰক্ষীৰ গুলীত নিহত হয় ২টাকৈ সন্ত্ৰাসবাদী চোৰাংচোৱাৰ তথ্যৰ ভিত্তিত গান্দৰবলত অভিযান চলাইছে নিৰাপত্তাৰক্ষীয়ে ৰাজস্থানৰ দেশনুক অঞ্চলত মঙলবাৰে সংঘটিত হয় ভয়ংকৰ দুৰ্ঘটনা এখন যাত্ৰীবাহী বাছ আৰু এখন বলেৰ' জীপৰ মাজত সংঘৰ্ষৰ ফলত হিতাতে নিহত হয় ৭জন লোক এই দুৰ্ঘটনাত আহত হয় আন কেইবাজনো মৃত লোকসকলৰ ভিতৰত আছে 4গৰাকী মহিলা আৰু 3জন পুৰুষ আহত লোকসকলক বিকানেৰৰ PBM হস্পিটেলত ভৰ্তি কৰোৱা হৈছে আজি শিখ ধৰ্মগুৰু গুৰু নানকৰ ৫৫০ সংখ্যক জন্মদিন দেশজুৰি শিখ ধৰ্মৰ প্ৰৱৰ্তক গুৰু নানকৰ জন্মজয়ন্তী উপলক্ষে পালন কৰা হৈছে বিশেষ কাৰ্যসূচী গুৰু গ্ৰন্থ চাহিবৰ বাণীৰে মুখৰিত হৈ পৰিছে গুৰুদ্বাৰ গুৰু নানকৰ ৫৫০ সংখ্যক জন্মজয়ন্তী উপলক্ষে আটক ধুনীয়াকৈ সজাই পৰা তোলা হৈছে দিল্লীৰ পীৰ চাহেব গুৰুদ্বাৰ আলোকসজ্জাৰে সজাই পৰা তোলা হৈছে সমগ্ৰ গুৰুদ্বাৰটো শিখ ভক্তৰ সমাগমেৰে ভৰি পৰিছে প্ৰকৃত গুৰুদ্বাৰটো ঘনে ঘনে সলনি হৈছে মহাৰাষ্ট্ৰৰ ৰাজনীতি এইবাৰ চৰকাৰ গঠনৰ বাবে নিমন্ত্ৰণ NCPক আজি সন্ধিয়া 8:30 বজালৈ সময় দিছে ৰাজ্যপালে সমৰ্থকৰ তালিকা সহ চৰকাৰ গঠনৰ উদ্যোগ ল'বলৈ আহ্বান শিৱসেনা বিধায়িনী দলৰ নেতা অবিনাশ পাণ্ডেক লগত লৈ সোমবাৰে ৰাজ্যপাল ভগত সিং কোশিয়াৰীক সাক্ষাৎ কৰিছিল আদিত্য ঠাকৰে চৰকাৰ গঠনৰ বাবে অধিক সময় বিচাৰিছিল ৰাজ্যপালৰ পৰা সমৰ্থকৰ তালিকা দাখিল কৰিবলৈ অধিক সময় নিদিলে ৰাজ্যপালে তাৰ পিছতেই NCPক চৰকাৰ গঠনৰ আহ্বান ৰাজ্যপালৰ ইফালে সোনিয়া গান্ধীয়ে আহ্বান জনাইছে কংগ্ৰেছৰ কোৰ গ্ৰুপৰ বৈঠক শিৱসেনাৰ মন্ত্ৰী অৰবিন্দ সাৱন্তৰ পদত্যাগ গ্ৰহণ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে গ্ৰহণ কৰিছে সাৱন্তৰ পদত্যাগ প্ৰধানমন্ত্ৰীৰ পৰামৰ্শৰ মৰ্মে তৎকালে বলবৎ হোৱাকৈ পদত্যাগ গ্ৰহণ উদ্যোগ আৰু ৰাজহুৱা প্ৰতিষ্ঠান দপ্তৰৰ দায়িত্ব প্ৰকাশ জাভ্ৰেকাৰক প্ৰদান প্ৰকাশ জাভ্ৰেকাৰ কেন্দ্ৰীয় মানৱ সম্পদ উন্নয়ন মন্ত্ৰী সোনিয়াৰ দূত হৈ মুম্বাইলৈ ৰাওনা 3 কংগ্ৰেছ নেতা মুম্বাইলৈ ৰাওনা আহমদ পেটেল KC বেণুগোপাল আৰু মল্লিকাৰ্জুন খৰ্গে NCPৰ প্ৰধান শৰদ পাৱাৰৰ সৈতে আলোচনা কৰিব 3 কংগ্ৰেছ নেতাই মহাৰাষ্ট্ৰ চৰকাৰ গঠনক লৈ আলোচনা কৰিব 2 মিত্ৰ দলৰ শীৰ্ষ নেতৃত্বই মহাৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি শাসনত কেবিনেটৰ অনুমোদন প্ৰধানমন্ত্ৰীৰ বাসভৱনত হোৱা কেন্দ্ৰীয় কেবিনেটৰ বৈঠকত সিদ্ধান্ত ৰাজ্যপালে ৰাষ্ট্ৰপতি শাসনৰ সুপাৰিশ জনাই পত্ৰ প্ৰেৰণ কৰিছিল কেন্দ্ৰলৈ সোমবাৰে হঠাতে অসুস্থ হৈ পৰে সংগীত সম্ৰাজ্ঞী লতা মংগেশকাৰ সংগীত জগতৰ কিংবদন্তীগৰাকীয়ে শ্বাস প্ৰশ্বাসত কিছু অসুবিধা অনুভৱ কৰাৰ বাবে মুম্বাইৰ ব্ৰিজ কেন্দ্ৰীয় চিকিৎসালয়ত ভৰ্তি কৰা হৈছে অৱশ্যে সোমবাৰে বিয়লি তেখেতৰ স্বাস্থ্য উন্নতি হোৱা তেখেতক ডিছচাৰ্জ দিয়া হয় গোৱালিয়ৰ ৰাজপথত দেখিবলৈ পোৱা গৈছে এক শিহৰণকাৰী দৃশ্য ৰাজপথত এজন বন্দুকধাৰী লোকে গুলীয়ালে এজন বাইক আৰোহীক হঠাতে ৰাজপথত উন্মাদ লোকে হাতত মাৰণাস্ত্ৰলৈ সন্ত্ৰাস চলাই এজন বাইক আৰোহীক গুলীয়াই হত্যা কৰিছে বাইক আৰোহীজনক কিয় হত্যা কৰিলে সেয়া এতিয়া স্পষ্ট হোৱা নাই শিলিগুৰি নিউ জলপাইগুৰি ৰেল ষ্টেচনত চলিল শুল্ক বিভাগৰ অভিযান বিভাগটোৱে UP কাঞ্চনজংঘা এক্সপ্ৰেছত চলোৱা অভিযানত জব্দ কৰে প্ৰায় $1,38,000 বিদেশী নোট এই বিদেশী নোটখিনিৰ লগতে 2জন লোকক আটক কৰিছে অভিযানকাৰী দলটোৱে উৰিষ্যাৰ ময়ূৰভঞ্জত হাতী মানুহৰ সংঘাত পথাৰত সজাল ধোৱা ধান খাই অভিলং কৰা বন্য হস্তীক মৰণত শৰণ দি খেদিছে স্থানীয় ৰাইজে বন বিভাগৰ কোনো সহায় অবিহনে এনেদৰে হাতী খেদাৰ চেষ্টা কৰিছে ময়ূৰভঞ্জৰ ৰাইজে চিলিত বৰ্তমান অব্যাহত আছে উত্তপ্ত পৰিস্থিতি শেহতীয়াকৈ দেশখনৰ ৰাষ্ট্ৰপতি সেবিষ্টিয়ান পিনেৰা এখন নতুন সংবিধান গৃহীত কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতে প্ৰতিবাদত উত্তপ্ত হৈ পৰিছে চিলি দেশখনৰ চেণ্টিটিয়াগোত বিৰোধী দলৰ লগতে শাসনাধিষ্ঠ চৰকাৰখনৰ মন্ত্ৰী বিষয়াসকলৰ সন্মুখত আলোচনাৰ সন্মুখীন হয় চিৰিয়াৰ কুৱাৰ মিছিলত কাৰ বোমা বিস্ফোৰণ সদাবস্ত চহৰখনৰ 3টাকৈ স্থানত সংঘটিত হোৱা কাৰ বোমা বিস্ফোৰণত 6জন নিৰীহ লোক তাতে নিহত হয় আহত হয় 21 গৰাকী বলিভিয়াৰ ৰাষ্ট্ৰপতি ইভো মোৰালেছৰ পদত্যাগ প্ৰবল গণবিক্ষোভৰ বাবে পদত্যাগ কৰিবলৈ বাধ্য হৈছে বলিভিয়াৰ ৰাষ্ট্ৰপতি ইভো মোৰালেছ 14 বছৰ ধৰি ক্ষমতাত থকা নেতাগৰাকীয়ে যোৱা মাহৰ নিৰ্বাচনত পুনৰ নিৰ্বাচিত হোৱা বিষয়টোক লৈ দিশজুৰি বিতৰ্কৰ সৃষ্টি হৈছে বলিভিয়াৰ ৰাষ্ট্ৰপতি ইভো মোৰালেছৰ পদত্যাগৰ পিছতে বগা পতাকা লৈ ৰাজপথলৈ ওলাই আহিছে দেশখনৰ আৰক্ষী ৰাষ্ট্ৰপতিজনৰ পদত্যাগৰ পিছতে ৰাজ্যক ক্ষান্ত থকাৰ আহ্বান জনাইছে শান্তিৰ পতাকা উৰুৱাই আৰক্ষীয়ে মুৰিলো স্কোৱাৰত একত্ৰিত হোৱা আৰক্ষীৰ ৰাইজলৈ আহ্বান বন্ধ কৰক ৰক্তপাত সংঘৰ্ষ প্ৰাচ্যৰ প্ৰচাৰটোৰ প্ৰাচীন সংস্কৃতিৰ সংৰক্ষণ আদান প্ৰদানৰ বাবে সহমতত উপনীত হৈছে চীনৰ ৰাষ্ট্ৰপতি শি জিনপিং আৰু গ্ৰীচৰ ৰাষ্ট্ৰপতি প্ৰকোপিঅছ পাওলপোলাছ এই ক্ষেত্ৰত দুয়োখন দেশে একত্ৰিতভাৱে কাম কৰাৰ বাবে দুয়োগৰাকী ৰাষ্ট্ৰপতি চুক্তিবদ্ধ হৈছে
স্পেইনৰ সাধাৰণ নিৰ্বাচনৰ সংখ্যাগৰিষ্ঠতা লাভত ব্যৰ্থ শাসকীয় দল নিৰ্বাচনত শাসকীয় ছচিয়েলিষ্ট পাৰ্টিয়ে গৰিষ্ঠ সংখ্যক আসনত জয়লাভ কৰিছে যদিও চৰকাৰ গঠনৰ বাবে প্ৰয়োজনীয় সংখ্যাগৰিষ্ঠতা লাভ কৰাত ব্যৰ্থ হৈছে দলটো আমেৰিকাৰ দক্ষিণ ভাৰ্জিনিয়াৰ জুলি চাৰ্খাৰ হ'ল এটা বাসগৃহ অগ্নিকাণ্ডৰ সময়ত এই বাসগৃহক আছিল দুজন লোক হঠাতে জুই লেলিহান শিখাই বাসগৃহটো আৱৰি ধৰাত অগ্নিদগ্ধ হয় দুইজন লোক পিছত অগ্নিনিৰ্বাপক বাহিনীৰ তৎপৰতাত লোকজনক উদ্ধাৰ কৰা হয় যদিও চিকিৎসালয়ত ভৰ্তি কৰা হয় আমেৰিকাত ঘূৰ্ণীবতাহৰ তাণ্ডৱ নেৰানেপেৰাকৈ হোৱা বৰষুণ আৰু ধুমুহাৰ ফলত ঠায়ে ঠায়ে বিস্তৰ ক্ষতিসাধন হৈছে বিধ্বংসী ধুমুহাই তছনছ কৰিছে কেইবাটাও বাসগৃহ অষ্ট্ৰেলিয়াৰ বনাঞ্চলত সংঘটিত হোৱা বন জুইৰ ঘন ধোঁৱা এতিয়া সম্প্ৰসাৰিত হৈছে চহৰসমূহলৈ ক'লা ধোঁৱাই আৱৰি ধৰিছে ৰাজধানী চহৰ চিডনীকে ধৰি আন চহৰলৈও বন জুইৰ ক'লা ধোঁৱাই এতিয়া প্ৰদূষিত কৰিছে বহু অঞ্চল আমেৰিকাৰ মিডইষ্টত তুষাৰপাত ডাঠ বৰফে সমগ্ৰ চহৰখন ঢাকি ধোৱাৰ পিছতে এতিয়া স্থবিৰ হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা প্ৰচণ্ড শীত আৰু ঔহাৰী আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰটো বৰফে ঢাকি ধোৱাৰ বাবে কেইবাখনো বিমানৰ যাত্ৰা বাতিল কৰা হৈছে আৰু ইয়াৰ লগতে সময় আছে ছুপাৰফাষ্ট প্ৰাইম টাইমৰ পৰা বিদায় লোৱাৰ